নমস্কাৰ ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল ভাবুজ ফ্লিক্স পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল অনুসৰণী বাৰৰ ডিটো আজি পুনৰ তোমালোকৰ বাবে লৈ আহিছোঁ ইয়াৰ আগতে মই বহুদিন আগতে বাৰৰ ডি ভিডিঅ' তোমালোকক দিছিলোঁ বহুতে কৈ আছে যে পুনৰ ভিডিঅ'টো দিব লাগে ভালদৰে বুজি পোৱা নাই ত' আজি মই পুনৰ তোমালোকৰ বাবে এই ভিডিঅ'টো লৈ আহিছোঁ ত' ভিডিঅ'টো সম্পূৰ্ণকৈ আৰু মনোযোগেৰে চাবা আৰু যিখিনি নতুন আছা মোৰ চেনেলৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা তো আহা আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ত' ইয়াত দিয়া হৈছে যে তলৰ চিত্ৰবোৰ চিত্ৰৰ কোনবোৰ জুখি লিখা ইয়াত এক দুই তিনি চাৰি চাৰিটা কোণ দিয়া আছে আমাক এই কোনকেইটা আমাৰ যি কোনমান যন্ত্ৰ আছে এই কোনমান যন্ত্ৰৰ হাতত আমি ইয়াৰ জুখি মানবিলাক বহাব লাগে ত' প্ৰথমতে ধৰা মই এই দুই নম্বৰ কোনটো যিটো আছে এইটো মই তোমালোকক জুখি দেখুৱাই দিম কিমান হ'ব পাৰে এই কোনটো ধৰা এই কণটো দেখিব লাগিলে আমি কি কৰিব লাগিব এইডাল যে চিন আছে অলপ মই জুম কৰি দিছোঁ চাবা আমি সদায় কি হয় এই ইয়াত আমি ইয়াত এইটো এই কেন্দ্ৰটো আছে ইয়াত আমি এনেকৈ বহাব লাগিব তো ইয়াত বহাই এই চিনডাল যে ইডাল চিন যে থাকে ইডাল চিন এই চিনৰ ওপৰত মানে থ'ব লাগিব এনেকৈ ত' থোৱাৰ পিছত আমি চাব লাগিব এই কিমান ডিগ্ৰী কোনত আছে এইটো ত' এতিয়া চোৱা আমাৰ এইটো মোটামুটি এশ হয়নে এইটো এশ হয়নে নহয় ইয়াৰ পৰা দহ বিছ এনেকৈ যায় এইটো আমাৰ কি হৈছে এশ হৈছে ত' এই বস্তুটো এতিয়া চোৱা এশত পৰিছে গতিকে আমাৰ কি হয় এক নম্বৰ কোণটো আমাৰ ধৰা এক নম্বৰ ন আমাৰ দুই নম্বৰ হৈছে দুই নম্বৰ কোণটো আমাৰ কি হয় এইটো এশ এশ ডিগ্ৰী হয়নে ত' এইটো কোণ যদি এশ ডিগ্ৰী হয় তেতিয়াহ'লে আমাৰ এই কোণটো কিমান হ'ব এশ ডিগ্ৰী হ'ব কাৰণ এই দুটা হৈছে এই দুই কণটো হৈছে চাৰিকোণৰ বিপৰীতে কণ বা চাৰিৰ বিপৰীতে কণ হৈছে আমাৰ দুই কোণ টোতাল ৰেখাই কটা কটি কৰিলে বিপৰীতমুখে উৎপন্ন হোৱা কোণবিলাকক আমাৰ বিপৰীতকণ বুলি কোৱা হয় আৰু বিপৰীতকণবিলাক সদায় কি হয় সমান হয় গতিকে সেইকাৰণে দুই কোণটো যদি আমাৰ এশ হ'ব চাৰি নম্বৰ কোণটো আমাৰ কিমান হ'ব আশী হ'ব আৰু এশ হ'ব এতিয়া আমি এই দুটা কোণ পালোঁ দুই আৰু চাৰি পাৰোঁ এতিয়া আমি এক নম্বৰ কণটো জোকে দেখুৱাই দিম চাবা এইটো আশী দেখা পাইছানে অলপ ইফাল সিফাল আছে চিত্ৰটো আগতে হেৰিছে গতিকে এইটো আশী ডিগ্ৰী কণ গতিকে এইটো আমাৰ কি হ'ব এক নম্বৰ কণটো আশী এক নম্বৰ কণটো যদি আমাৰ আশী হয় তিনি নম্বৰ কণটো আমাৰ আচি হ'ব কাৰণ এইটো আমাৰ কি হ'ব একৰ মানে বিপৰীতে তিনি আছে গতিকে বিপৰীতে কণ গতিকে এইটো আমাৰ হব আশী ডিগ্ৰী ত' গোটেইকেইটা আমি কণ এতিয়া যোগ কৰিলে আমি কিমান পাম তিনিশ ষাঠি ডিগ্ৰী তাৰমানে এনেদৰে তোমালোকে কোনমান যন্ত্ৰ সহায়ক আমি গোটেইকেইটা কোন জিখিব নালাগে যিহেতু এইটোৰ বিপৰীতে এইটো আছে এইটোৰ বিপৰীতে এইটো আছে গতিকে ইয়াৰ যিকোনো এটা জোখিলা হৈ যায় তো তেনেদৰে তুমালোকে জুখি ল'বা ইয়াত চিত্ৰত তোমালোকে ইয়াত বহু এতিয়া অলপ একজেক্ট নাপাব পাৰা অলপ ইফাল সিফাল হ'ব পাৰে সেইটো একো কথা নাই গতিকে এনেকুৱা হয় আৰু আনুমানিক এনেকুৱা এতিয়া দুই নম্বৰটোত কি দিয়া আছে এক যোগ দুই এক যোগ দুই সমান কিমান আমাক কৈছে এক আৰু দুই যোগ কৰিলে আমি কিমান পাবা ইয়াতে একত আছে আমাৰ আশী আৰু দুইত আছে আমাৰ কিমান এশ আমাৰ কিমান হ'ব এশ আশী ডিগ্ৰী ইয়াৰ আগত ছেভেণ্টি ফাইভ মোৰ বধ দিয়া আছিলে এইটো ওৱান জিৰ' ফাইভ এইটো আছিলে অলপ ইফাল সিফাল হয় এইটো অলপ কোনো কথা নাই দুই যোগ তিনি দুই আৰু তিনি যোগ কৰিলে আমি কিমান পাম এইটো দুইত আছিলে আমাৰ এশ আৰু তিনিত কিমান আছে আমাৰ আশী এইটো আমি কিমান পালোঁ এশ আশী ডিগ্ৰী তিনি যোগ চাৰি তিনি আছে আমাৰ আশী আৰু চাৰি আছে আমাৰ এশ ত' এশ আশী ডিগ্ৰী চাৰি যোগ এক চাৰি আমাৰ কিমান আছে এশ ডিগ্ৰী আৰু এক কিমান আছে আমাৰ আশী ডিগ্ৰী কিমান পালোঁ এইটো এইটো এশ আশী ডিগ্ৰী ত' গোটেই কথা আমি কিমান পালোঁ এশ আশী এশ আশী এশ আশী এশ আশী হয়নে এতিয়া চোৱা তিনি নম্বৰত দিয়া আছে যে এক আৰু দুইৰ মাজত কি সম্পৰ্ক আছে ইহঁতক কি কোন বোলে এতিয়া চাবা এই বস্তুটো এনেকুৱা এনেকুৱা এটা চিত্ৰ দিয়া আছে ধৰা মই চিত্ৰটো গোটেইখিনি আঁকি দেখুৱাই দিছো তোমালোক চাবা এইটো আমাৰ চিত্ৰ দিয়া আছিলে হয়নে ধৰা এইটো এটা চিত্ৰ ত' ইয়াত আমাক কি দিয়া আছে এইটো এক এইটো দুই এটো তিনি এটো চাৰি এ বি চি ডি ত' এ বি চি ডি চতুৰ উঠি ধৰি ললোঁ আমি ইয়াত কি দিয়া আছে এক দুই তিনি চাৰি এনেকুৱা কোনবিলাকক আমাক দেখুৱাই দিয়া আছে আমাক সুধিছে এক আৰু দুইৰ মাজত কি সম্পৰ্ক ত' এক আৰু দুইৰ মাজত কি সম্পৰ্ক এই দুটা কোণ আমাৰ কি হয় সৰল কোণ হয় বুজি পাইছানে এক আৰু দুই কোণ মিলি আমাৰ কিমান হয় এশ আশী ডিগ্ৰী কণ হয় গতিকে এই দুটা কোণ আমাৰ কি বুলি কয় সৰল কোণ বা সৰল দৈতিক কোণ ত' আমাক সুধিছিলে যে এক আৰু দুইৰ মাজত কি সম্পৰ্ক আছে এক আৰু দুইৰ মাজত সম্পৰ্ক কি আছে যে এক আৰু দুই আমি যোগ কৰিলে আমি কি পাম এশ আশী ডিগ্ৰী পাম গতিকে ইহঁতক কি কণ বুলি কোৱা হয় ইহঁতক সৰল ৰেখিক কণ বুলি কোৱা হয় সৰলকণ বুলি কোৱা হয় গতিকে এইটোৱেই হৈছে ইয়াৰ সম্পৰ্ক সম্পৰ্ক মানে কি কোন দুটা আমি যদি জুখি লওঁ তাৰমানে সম্পূৰক কণ আচলতে দুটা কোনো যোগ ফল আমাৰ কি হ'ব এটা সম্পূৰক কণ হ'ব ইয়াত যিহেতু তোমালোকক সম্পূৰক শব্দটো দিয়া আছে গতিকে ইহঁতৰ মাজত সম্পৰ্ক কি ইহ এই দুটা কোণ আমাৰ কি হয় সম্পূৰক কোণ হয় কাৰণ কোন দুটা যোগ ফল আমাৰ কিমান হয় এশ আশী ডিগ্ৰী ত' ইয়াত এনেকে তোমালোকে লিখিব পাৰা তিনি নম্বৰত যে এক আৰু দুই কোণ সম্পূৰক কোণ সম্পূৰক কণ হ'ব কাৰণ ইহঁতৰ যোগফল আমাৰ কিমান হয় এশ আশী ডিগ্ৰী আৰু কি ইহঁতক কি ক'ম বোলে ইহঁতক আচলতে সম্পূৰক কণ বুলিয়ে ক'ব পাৰ আৰু কি আচলতে সম্পূৰক নহয় এইটো আমাৰ কি হয় সৰল ৰেখিক কণ হয় গতিকে সৰল ৰেখিক কণ বুলি কোৱা হয় ইয়াৰ ইহঁতক আৰু দুই নম্বৰত চাৰি নম্বৰত দিয়া আছে তোমাৰ যে তিনি আৰু একক কি কণ বুলি কোৱা হয় তিনি আৰু একক তিনি আৰু একক আমাৰ কি কব বিপ্ৰতিক কণ বুলি কব হয়নে নহয় কাৰণ দুডাল ৰেখাই কটাকতি কৰিলে বিপদমুখী উৎপন্ন হোৱা কোনবিলাকক কি বুলি কয় এই দুডাল ৰেখাই কটাকতি কৰিলে এইডাল ৰেখা আৰু এইডাল ৰেখাই কটাকতি কৰি এইটো কণ আৰু এইটো কণ উৎপন্ন হৈছে তো বিপদমুখী উৎপন্ন হোৱা কোনবিলাকক আমাৰ বিপ্ৰতীক কণ বুলি কোৱা হয় তোক আমাৰ কি কব বিপ্ৰতীক বিপ্ৰতীক কোণ বুলি কোৱা হয় ইয়াত দুই নম্বৰ দিয়া আছিলে যে তলৰ চিত্ৰটোৰ পৰা পুৰক আৰু সম্পূৰক কোণ বাচি লোৱা তাৰমানে এইটো এটা চিত্ৰ দিয়া আছে ইয়াৰ পৰা আমি পুৰক কোণ আৰু সম্পূৰক কোণবিলাক বাচি ল'ব পাৰিছে আমি কেনেকে জানিম কোনটো পুৰক কোনটো সম্পূৰক এতিয়া চোৱা এ বি চি এটা ত্ৰিভুজ হয়নে আৰু ত্ৰিভুজৰ এইটো ধৰা এটা আমাৰ কি বশিষ্ট কণ বুজি পাইছানে এইটো বশিষ্ঠকণ গতিকে চাবা মই এটা কথা কৈছোঁ এই যে এ বি এছে এইটো ধৰা নাইণ্টি ডিগ্ৰী হয় এই কোণটো আমাৰ কি হয় আমাৰ নব্বৈ ডিগ্ৰী হয় গতিকে নব্বৈ ডিগ্ৰী হ'লে এই গোটেই কোণটো আমাৰ নব্বৈ ডিগ্ৰী তো আমাৰ পুৰক কণ কোনবিলাক আছিল আৰু অসম পূৰক কণ কোনবিলাক আছিল প্ৰথম কথা এইটো আমি জানিব লাগিব আমাৰ পুৰক কণ হ'ব লাগিলে কি হ'ব পুৰক কণ যদি দুটা কণুৰ যোগ ফল আমাৰ কিমান হয় যোগ ফল নব্বৈ ডিগ্ৰী হয় নব্বৈ ডিগ্ৰী হয় তেতিয়া আমি কি ক'ম কোন দুটা পুৰক বুলি হয়নে তেতিয়া সেই কোন দুটাক এই কোণ দুটাক কি কয় এটাক আনটোৰ পোৰক বুলি কোৱা হয় পুৰক কণ বুলি কোৱা হয় এই সূত্ৰবিলাক কিতাপত আছে তোমালোকে চাই লবা দুটা কোণৰ জপফল যদি নব্বৈ ডিগ্ৰী হয় তেতিয়াহ'লে সেই কোণ দুটাক এটা আনটোৰ পুৰক কণ বুলি কয় গতিকে এই দুটা কোণৰ আমাৰ জপফল আমাৰ কিমান হয় এইটো এইটো এইডাল লম্ব ধৰা লম্ব হ'লে আমাৰ কি হয় নাইণ্টি ডিগ্ৰী কণ হয় গতিকে এক আৰু দুই আমাৰ কি হব পোৰকখন ইয়াত আমি লিখি ল'ম ধৰা পুৰক পোৰক কণ পুৰকণ আমাৰ কি হ'ব এক আৰু দুই কণ প্ৰথমতে পুৰক হয়নে নহয় এক আৰু এক কণ আৰু দুই কণ আকৌ চোৱা ইপিনে কি আছে আমাৰ তিনি আৰু চাৰি আছে ত' তিনি আৰু চাৰিটো আমাৰ কি হয় এইটো হ'ল সৰলকোণ হয় এটা সৰল কোণ হ'লে আমাৰ কিমান হয় এশ আশী ডিগ্ৰী হয়নে নহয় গতিকে এই কোণটো আমাৰ কি হ'ব সম্পূৰক কণ হ'ব কাৰণ যদি দুটা কোণৰ যোগ ফল আমাৰ কি হয় এশ আশী ডিগ্ৰী হয় তেতিয়াহ'লে এটা কাণটো সম্পূৰক বুলি কোৱা হয় সূত্ৰটো চাই ল'বা কিতাপত গতিকে সম্পূৰক কণ আমাৰ কি পালো সম্পূৰক সম্পূৰক কণ তিনি আৰু চাৰি এই দুটা আমাৰ কি হয় সম্পূৰক কণ কাৰণ এই দুটা কণ যিহেতু সৰল ৰসিক কণ হয় গতিকে ইয়াৰ যোগফল আমাৰ কিমান হ'ব সৰল ৰসিকণবিলাক সদায় এশ আশী ডিগ্ৰী হয় পাঁচ আৰু ছয়ো আমাৰ কি হ'ব এইটো আমাৰ সৰল ৰসিকণ তাৰ তাৰমানে ইয়াৰ উমৈহিতা বাহু এডালে হয়নে নহয় ইয়াৰো উমৈহিতা বাহু এডালে এই দুটা কোণত ধৰা বি চি এ কোণ আৰু এ চি ডি কোণ এ চি বাহুডাল দুটা মানে দুটা কোণতে আছেনে নাই মৈতা বাহুই গতিকে এনেকুৱা কণবিলাকক কি কয় সৰল দৰ্শিকণ বুলি কোৱা হয় এতিয়া চোৱা এইটো এই দুটা কণো আমাৰ কি ইয়াৰ ইডাল বাহু সমান আছে গতিকে এই দুটা কোনো আমাৰ কি সৰল দৰ্শিকণ গতিকে আৰু কি হ'ব এইটো ফাইভ কণ আৰু ছিক্স কণ এই দুটা আমাৰ কি হ'ব সম্পূৰক কণ হ'ব কাৰণ এই দুটা ৰজোগ ফল আমাৰ কি হয় এশ আশী ডিগ্ৰী হয় ত' বুজি পালা গতিকে ইয়াত আমি পুৰক্ষণ কি পালো এক আৰু দুই পালো অকল বাকীকেইটা আমাৰ কি এইকেইটা আমাৰ যি দিয়া আছে এইকেইটা আমাৰ কি সম্পূৰক্ষণ ত এনেদৰে তোমালোকে পুৰক্ষণ আৰু সম্পূৰক্ষণ উলিয়াব পাৰিবা আৰু কি দিয়া আছে ইয়াত তিনি নম্বৰত সূত্ৰ লেখি চিত্ৰ আকা বিপ্ৰতিকণ পুৰক্ষণ সম্পূৰক্ষণ ত' ইয়াত বস্তুবিলাক দিয়াই আছে আমাৰ সম্পুৰক্ষণ যদি দুটা কোণৰ যোগফল এশ আশী টি কয় তেন্তে সিহঁতক সম্পূৰক বোলে গতিকে চিত্ৰ এক আৰু দুই এই চিত্ৰটো এইটো এইটো দেখা পাইছেনে এইটো হৈছে সম্পূৰক কোণৰ চিত্ৰ কাৰণ এইটো কণ আৰু এইটো কণ আমাৰ মিলি আমাৰ কিমান হয় এশ আশী ডিগ্ৰী হয় গতিকে দুটা কোণৰ যোগফল আমাৰ এশ আশী ডিগ্ৰী হ'লে তাক সম্পূৰ্ষণ দিলে এইটো চিত্ৰ তোমালোকে আঁকি দিবা আৰু পুৰক কণ হৈছে এইটো যে এক আৰু দুই কোন দুটা যোগফল নবনিব অৰ্থাৎ যদি দুটা কোণৰ যোগফল নব্বৈ ডিগ্ৰী হয় তেন্তে সিহঁতক পুৰক কণ বোলে কাক বোলে এটা কান্তৰ পুৰকখন বুজি পাইছেনে গতিকে এই এক আৰু দুই এই দুটা কোনো যোগ ফল নব্বৈ ডিগ্ৰী কাৰণ এইটো আমাৰ লম্ব হৈ আছে গতিকে এই কোনটো আমাৰ কি হয় নাইণ্টি ডিগ্ৰী কোন হয় গতিকে এই দুটা কোণৰ আমাৰ যোগ আমাৰ কিমান হ'ব নব্বৈ ডিগ্ৰী গতিকে সেইকাৰণে আমাৰ এই দুটা কি হ'ব তোমাৰ পুৰক্ষণ হ'ব আৰু সম্পুৰক্ষণ হ'ব লাগিলে কিমান হ'ব লাগে একাশী ডিগ্ৰী আৰু এটা সুধিছিলে বিপ্ৰতিকণ বিপ্ৰতিকণ কোনটো এই দুডাল যে চিন আছে দেখা পাইছা এই দুডাল দেখাই কি হৈছে দুডাল সৰল দেখাই যেতিয়া কটা কটি কৰে এটা বিন্দু কটাকতি কৰা বিন্দুটো হ'ল আমাৰ ও কটাকতি কৰিলে বিপৰীতমুখে উৎপন্ন হোৱা কোণবিলাকক কি বুলি কোৱা হয় বিপৰীত কোণ বুলি কোৱা হয় গতিকে এই দুডাল সৰলৰেখাই আমাৰ কটাকতি কৰিছে ও বিন্দুত একটো এক কোণৰ বিপৰীতে আমাৰ আছে তিনি দুই কোণৰ বিপৰীতে আছে আমাৰ চাৰি গতিকে একৰ মানে বিপৰীতকণ আমাৰ কি হ'ব তিনি দুইৰ বিপৰীতিকোণ আমাৰ হ'ব চাৰি গতিকে এইখিনিক কয় আমাৰ বিপৰীতিকণ তাৰমানে দুডাল সৰলৰেখাই কটাকতি কৰিলে বিপৰীতমুখে উৎপন্ন হোৱা কোণ দুটাক বিপ্ৰীতিকোণ বুলি কয় আৰু বিপৰীত সদায় সমানে এইবিলাক সূত্ৰ তোমালোকে মনত ৰাখিবা ত' এইখিনি আছিল ভিডিঅ'টোত ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু ভিডিঅ' বিলাক যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিবা ত' আজিলৈ আহিলে বাই বাই থেংক ইউ